চিকচিকীয়া কাপোৰ সাজেৰে নিজকে জিলিকাই ৰাখিবলৈ সকলোৱে বিচাৰে। তাৰ বাবে আপুনি মই বহু সময়ত ধোবাৰ কাষ চাপোঁ, কিন্তু সাধাৰণ লণ্ড্ৰীবোৰত ধোবাই কি পানীত কাপোৰ ধুৱে, কাপোৰত থকা দাগবোৰ আঁতৰাবলৈ কি ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰে সেয়া আমি নেদেখোঁ। তদুপৰি ধুবলৈ দিয়া কাপোৰসমূহ আমাৰ হাতত পৰালৈ কমেও 2-3 দিন অপেক্ষা কৰিবলগীয়া হয়। বহু সময়ত অভিযোগো আহে যে লণ্ড্ৰীত কাপোৰ ধুবলৈ দিয়াৰ পাছত কাপোৰৰ আয়ুস কমি আহে, নষ্ট হয় কাপোৰ। এতিয়া সেই সমস্যাসমূহৰ অন্ত পৰিছে, কিয়নো অত্যাধুনিক যন্ত্ৰ ব্যৱহৃত লণ্ড্ৰীৰ ব্যৱস্থা ইতিমধ্যেই আৰম্ভ হৈছে। নাৰায়ণপুৰৰ ঋতুপৰ্ণ হাজৰিকাই চাংপু হাইজিন ছল্যুশ্যন প্ৰাইভেট লিমিটেড নামৰ এটা কোম্পানীয়ে এতিয়া ৰাজ্যৰ ভিন্ন স্থানত আৰম্ভ কৰিছে কাপোৰ ধোৱা, ড্ৰাই ক্লিনিং আৰু আইৰণিঙৰ কাম। ইউনিক্লিন নামেৰে আৰম্ভ কৰা লণ্ড্ৰীটোত ব্যৱহাৰ কৰা হৈছে অত্যাধুনিক যন্ত্ৰ। মাত্ৰ 90 মিনিটৰ ভিতৰত কাপোৰ ধুই শুকুৱাই ইস্ত্ৰী কৰা ব্যৱসায়টোৱে ইতিমধ্যেই জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যেই অসমৰ লগতে অৰুণাচল প্ৰদেশ পৰ্যন্ত বিয়পি পৰা ব্যৱসায়টোৰ আছে 6টাকৈ আউটলেট। উল্লেখ যে এসময়ত অধ্যয়ন সূত্ৰে বাংগালুৰুত থকা অৱস্থাতে ঋতুপৰ্ণ হাজৰিকা নামৰ উদ্যমী যুৱকজনে বাংগালুৰুতে সৰুকৈ আৰম্ভ কৰিছিল কাপোৰ ধোৱা ব্যৱসায়। কিন্তু কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত দেশত লকডাউন হোৱাৰ পাছতে ঘৰলৈ উভতি আহিবলগীয়া হৈছিল যুৱকজন। কিন্তু ব্যৱসায়টোৰ সপোনে খেদি ফুৰিছিল যুৱকজনক, সেয়েহে প্ৰথমে নাৰায়ণপুৰতে সৰুকৈ আৰম্ভ কৰিছিল কুইকক্লিন নামেৰে কাপোৰ ধোৱাৰ ব্যৱসায়। পৰৱৰ্তী পৰ্যায়ত কুইকক্লিনক ডাঙৰ কৰি নাম দিয়া হ'ল ইউনিক্লিন। ইউনিক্লিন এতিয়া বিয়পি পৰাৰ দিশত সমগ্ৰ ৰাজ্যতে। চানকীয় বৰুৱাৰ প্ৰতিবেদন, লোকেলি 3।